নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আসাম এক্সাম কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ। ভট্টদেৱ বিশ্ববিদ্যালয়ৰ যি PG এডমিশ্যন আছিল তাৰ নটিফিকেশ্যন আউট হৈছে। আপোনালোকক নটিফিকেশ্যনখন দেখুৱাম, কি লাগিব, কি ডকুমেণ্টছ লাগিব আৰু কি কোৰ্চ আছে সেইখিনি সকলো জনাই ল'ম। কাৰণ অনলাইন এপ্লিকেশ্যন পূৰোৱাৰ আগতে এইখিনি জনাটো খুবেই দৰকাৰ, নহ'লে পিছত কি হয় আপোনালোকৰ খেলি মেলি হয় আৰু বহুতে কমেণ্ট কৰি সুধে যেন এই তথ্যবিলাক সুধি থাকে। সেইকাৰণে আজি কি কৰিছোঁ, মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুওৱাৰ আগতে আপোনালোকক এই অনলাইন প্ৰচেছত কি আছে আৰু কি ছাবজেক্ট আছে আৰু কিহত এপ্লাই কৰিব পাৰিব গোটেইখিনি আপোনালোকক জনাই লৈছোঁ। তাৰ বাবে প্ৰথম আপোনালোকক মই চিটখিনি কৈছোঁ আৰু ছাবজেক্ট কৈছোঁ। আছামিজ আছে, কেমেষ্ট্ৰি, ইকনমিক্স, ইংলিছ, জিঅ'গ্ৰাফী, মেথমেটিক্স, পলিটিকেল চায়েন্স, ফিজিক্স, জুলজি, কমাৰ্চ এণ্ড মেনেজমেণ্ট। এইকেইটা হৈছে আপোনালোকৰ কোৰ্চ, যিকেইটা কোৰ্চত আপোনালোকে PG এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনৰ বাবে বা এপ্লাই কৰিব পাৰিব। আৰু এপ্লিকেশ্যন ফিজ লাগিব 500 টকা। আপোনালোকে 500 টকা আপোনালোকে কি কৰিব, যি ভট্টদেৱ ইউনিভাৰ্চিটিৰ একাউণ্ট নম্বৰ আছে তাত আপোনালোকে কি কৰিব, অনলাইন পে'মেণ্ট কৰিব লাগিব। সেইটো হওক আপুনি গুগল পে' কৰক, যিয়ে নকৰক, নেট বেংকিং হ'লেও হ'ব, আপোনালোকে তাৰ যোগেদি কৰিব লাগিব। আৰু আপোনালোকক 50% CGPA লাগিব, অৰ্থাৎ অনাৰ্ছ ছাবজেক্টত আপোনালোকে 50% পালেহে আপোনালোকে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। তাৰপিছত আহিলে অনলাইন এপ্লিকেশ্যন প্ৰচেছটো আৰম্ভ হৈছে 11 তাৰিখৰ পৰা আৰু ক্লজিং হ'ব অহা 22 জুলাইত। আৰু তাৰপৰা এডমিট কাৰ্ড ডাউনলোডিং কৰিব পাৰিব আপোনালোকে 26 জুলাইত। আৰু এক্সামটো হ'ব 30 জুলাই তাৰিখে। সেইটো হ'ব 3টা শ্বিফ্টত। প্ৰথম শ্বিফ্টত আছামিজ, ইংলিছ আৰু মেথমেটিক্স 9টাৰ পৰা 11:30লৈ, কেমেষ্ট্ৰি, জিঅ'গ্ৰাফী, ফিজিক্স, জুলজি 12টাৰ পৰা 2টালৈ, আৰু ইকনমিক্স, পলিটিকেল চায়েন্স এণ্ড কমাৰ্চ হ'ব 3টাৰ পৰা 4:30লৈকে। মেৰিট লিষ্ট পাব্লিকেশ্যন হ'ব 8 আগষ্টৰ দিনা। এইটো টেণ্টেটিভ বুলি কৈছে, নহ'বও পাৰে। তাৰপৰা কাউন্সেলিঙে এডমিশ্যন কেমেষ্ট্ৰি, জিঅ'গ্ৰাফী, মেথমেটিক্স, ফিজিক্স এণ্ড জুলজি সেইটো হ'ব 10/8/2023। টেণ্টেটিভ বুলি কৈছে এইখিনি, কিন্তু যিখিনি ওপৰত আছে সেইখিনি আপোনালোকে কি হ'ব, সেই টাইমমতে তেওঁলোকে ৰিলিজ কৰিব। আপোনালোকে এইখিনি সেইদিনা আপোনালোকে গম পাব। তাৰপৰা কাউন্সেলিং এডমিশ্যন আছামিজ, ইকনমিক্স, ইংলিছ, পলিটিকেল চায়েন্স, কমাৰ্চৰ ক্ষেত্ৰত এইখিনি হ'ব। কথাখিনি মই আকৌ এবাৰ আপোনালোকক কৈ দিছোঁ, কি ডকুমেণ্ট কি লাগিব, কি নালাগিব। আপোনালোকে এইখিনি চাই ল'ব ভালদৰে। মই আকৌ এবাৰ কৈছোঁ যে 500 টকা আপোনালোকে অনলাইন পে'মেণ্ট কৰি দিব। আৰু কোৰ্চ হৈছে এইকেইটা, আপোনালোকে চাই ল'ব ভালদৰে। আৰু আপোনালোকৰ 50% লাগিব। আৰু ৰিজাৰ্ভেশ্যনো গভৰ্ণমেণ্টৰ যি পলিচি আছে সেইখিনি নিয়মতে আপোনালোকৰ ৰিজাৰ্ভেশ্যন হ'ব। আৰু আপোনালোকে এইটো ভিত্তিতে, অৰ্থাৎ আপোনালোকৰ যি নিয়ম আছে তেওঁলোকৰ সেই ভিত্তিতে আপোনালোকে চিট পাব। তাৰপিছত ভট্টদেৱ ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইটত আপোনালোকে আহিব। অফিচিয়েল ৱেবছাইটত অহাৰ মাত্ৰকে আপোনালোকে চাৰ্চ কৰিব ভট্টদেৱ ইউনিভাৰ্চিটি বুলি। তাৰপিছত আপোনালোকে এটা ইণ্টাৰফেচ দেখিব ভট্টদেৱ ইউনিভাৰ্চিটি। তাৰপিছত আপোনালোকে কি কৰিব, অলপ তললৈ স্ক্ৰল ডাউন কৰি আহি দিব। স্ক্ৰল ডাউন কৰাৰ পিছত কি হ'ব, আপোনালোকে তললৈ অলপ স্ক্ৰল ডাউন কৰি দেখিব ভট্টদেৱ ইউনিভাৰ্চিটি এডমিশ্যন ফৰ্ম 2023 ক্লিক হিয়াৰ। তাৰপিছত আপোনালোকে কি কৰিব, ক্লিক হিয়াৰ বটনত ক্লিক কৰিব। ক্লিক হিয়াৰ বটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকৈ এটা ইণ্টাৰফেচ আহিব, UG এডমিশ্যন আৰু PG এডমিশ্যন। এই ক্ষেত্ৰত আপোনালোকে কি কৰিব, তাৰ আগতে মই এপ্লাই বটনত ক্লিক কৰাৰ আগতে আপোনালোকক এটা কথা কৈ লৈছোঁ। এপ্লিকেণ্ট মাষ্ট অলছ' ডাউনলোড প্ৰিণ্ট এণ্ড ফিল আপ দ্য PDF ভাৰ্চন অফ দ্য এপ্লিকেশ্যন ফৰ্ম এভেইলেবল বিল' এণ্ড মাষ্ট ছাবমিট দ্য ফিল আপ ফৰ্ম অন দ্য ডে অফ দ্য এণ্ট্ৰেন্স টেষ্ট টু দ্য অফিচ অফ দ্য কণ্ট্ৰলাৰ অফ দ্য এক্সামিনেশ্যন ভট্টদেৱ ইউনিভাৰ্চিটি। অৰ্থাৎ আপোনালোকে এখন অফলাইন ফৰ্মো ফিল আপ কৰি ল'ব। সেইখনৰ কাৰণে আপোনালোকে PDF দিয়া আছে, আপোনালোকে ডাউনলোড কৰি ল'ব। আৰু সেই ফৰ্মখন আপোনালোকে ফিল আপ কৰি পেলাই যিদিনা আপোনালোকৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন হ'ব সেইদিনা আপোনালোকে কি কৰিব লাগিব, সেই যি বিষয়ববীয়া থাকে সেই তেওঁলোকৰ হাতত সেইখন আপোনালোকে কি জমা দিব লাগিব। অৰ্থাৎ আপোনালোকৰ সেই এক্সাম চেণ্টাৰ চাগে ভট্টদেৱ ইউনিভাৰ্চিটি হ'ব, নহ'লে বেলেগ চেণ্টাৰ পৰিলেও সেইখিনি যিখিনি বিষয়ববীয়া থাকে, যিখিনি ইনভিজিলেটৰ দিব তেওঁলোকৰ হাতত আপোনালোকে কি কৰিব লাগিব, এইখিনি আপোনালোকে ছাবমিট কৰিব লাগিব। ছাবমিট কৰিলেহে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন একচেপ্ট কৰিব। নহ'লে আপোনালোকে যদি সেই অফলাইন ফৰ্মখন নিদিয়ে তেতিয়াহ'লে আপোনালোকৰ কি হ'ব, এই আপোনালোকৰ ফৰ্ম ৰিজেক্ট হ'ব। গতিকে আপোনালোকে পৰীক্ষা দিনা সেইখন লৈ যাব লাগিব। তাৰপিছত আপোনালোকে কি কৰিব, ক্লিক হিয়াৰ বটনত এপ্লাই ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব PG এপ্লিকেশ্যন ফৰ্ম 2023। তাৰপিছত আপোনালোকে প্ৰথম আহিব ইমেইল ID দিয়াৰ পিছত আপোনালোকে তাত ক্লিক কৰিব, ইমেইল IDটো দিব, ক্লিক কৰিব নহয়, আপোনালোকে ইমেইল IDটো দিয়াৰ পিছত এইখিনি হৈছে আপোনালোকৰ একাউণ্ট নম্বৰ, IFSC কোড আৰু ব্ৰাঞ্চ। অৰ্থাৎ আপোনালোকে গোটেই সম্পূৰ্ণখন, মই এইখিনিতে উল্লেখ কৰিছোঁ যে সম্পূৰ্ণ ফৰ্মখন ফিল আপ নকৰাৰ আগতে আপোনালোকে পে'মেণ্ট কৰি ল'ব লাগিব। পে'মেণ্ট কৰাৰ পিছত আপোনালোকে শ্লিপ আৰু ট্ৰানজেকশ্যন ID দিব লাগিব। তাৰপৰা প্ৰথম দিব আপোনাৰ ব্লক লেটাৰৰ নাম। তাৰপৰা আপোনালোকে কি কৰিব, জেণ্ডাৰ চিলেক্ট কৰিব, মেল হ'লে মেল, ফিমেল হ'লে ফিমেল। ডেট অফ বাৰ্থ চিলেক্ট কৰিব। আপোনালোকে নিজৰ ডেট অফ বাৰ্থটো আপোনাক শুদ্ধকৈ দিব, কেতিয়াও ভুল নকৰিব। এবাৰ ছাবমিট কৰাৰ পিছত আপোনালোকে ইয়াত আকৌ এডিট কৰিব অপশ্যন নাথাকে। নেশ্যনেলিটি চিলেক্ট কৰিব, ইণ্ডিয়ান। ৰিলিজন চিলেক্ট কৰিব, হিন্দু হ'লে হিন্দু, ইছলাম হ'লে ইছলাম। তাৰপৰা আহিলে কাষ্ট, UR OBC আপোনাৰ যিয়ে নহয় আপুনি ইয়াৰ পৰা চুজ কৰিব আপোনাৰ কাষ্টটো।
ইউ আৰ হ'লে ইউ আৰ, অ' বি চি হ'লে অ' বি চি। তাৰপিছত ৱেডাৰ ইউ আৰ এপ্লাইং থ্ৰু ই চি কেটেগৰী। ই চি কেটেগৰী হৈছে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি, যে আপোনাৰ যদি আছে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি তেতিয়াহ'লে য়েছ বুটনত ক্লিক কৰিব, আৰু যদি নাই তেতিয়াহ'লে ন' বুটনত ক্লিক কৰিব। এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি হৈছে এন চি চি, যি আপোনালোকে জানেই এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি মানে কি, সেইখিনি আপোনালোকে ইয়াত যদি আছে য়েছ বুটনত ক্লিক কৰিব, নাথাকিলে ন' বুটনত ক্লিক কৰিব। কাৰণ আপোনালোকৰ ইয়াত হয়তো যেতিয়া এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি য়েছ কৰিব, তেতিয়া হয়তো আপোনাৰ চাৰ্টিফিকেট বিচাৰিব পাৰে। প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ যদি ছেইম হয়, আপোনালোকে ছেইম কথাখিনি ইয়াত দিব। যদি দুইটাই বেলেগ বেলেগ হয় তেতিয়াহ'লে আপোনালোকে ইয়াত কি কৰিব লাগিব, বেলেগ বেলেগকৈ আপোনালোকে দিব লাগিব। তাৰপিছত আহিলে কণ্টেক্ট নাম্বাৰ আপোনাৰ ফোন নাম্বাৰটো ইয়াত শুদ্ধকৈ দিব। তাৰপিছত আহিলে আপোনাৰ আধাৰ নাম্বাৰটো আপোনালোকে শুদ্ধকৈ দিব। ইমেইল আই ডিটো শুদ্ধকৈ দিব। প্ৰগ্ৰেম এপ্লাইড, আপুনি কি প্ৰগ্ৰেম এপ্লাই কৰিব, আছামিজ, কেমেষ্ট্ৰি, ইকনমিক্স, ইংলিছ, জিঅ'গ্ৰাফী, মেথমেটিক্স, ফিজিক্স, পলিটিকেল চায়েন্স, জুলজি, যি হয় আপোনালোকে ইয়াত দিব। তাৰপিছত আপুনি কি কৰিব, নেক্সট বুটনত ক্লিক কৰিব। নেক্সট বুটনত ক্লিক কৰাৰ পিছত পাৰ্ট বি আহিব। এটা আহিব পেৰেণ্ট ডিটেইলছ। আপোনাৰ মাৰ নামটো ব্লক লেটাৰ লিখিব লাগিব। ব্লক লেটাৰ লিখাৰ পিছত মাৰ এডুকেশ্যন কোৱালিফিকেশ্যন দিব। আপোনালোকে মায়ে কি কৰিছিলে, মেট্ৰিকুলেট হ'লে মেট্ৰিকুলেট, যদি একো পঢ়াই নাছিলে তেতিয়াহ'লে আপোনালোকে কি কৰিব, আদাৰ্ছত ক্লিক কৰিব। আদাৰ্ছত ক্লিক কৰাৰ পিছত আহিলে আপোনাৰ মাদাৰ্ছ অকুপেশ্যন, মায়ে কি কৰে সুধিছে, বেছিভাগৰে হাউচ ৱাইফ হয়, গতিকে হাউচ ৱাইফটো ক্লিক কৰিব যদি হয়। ফাদাৰ নেমটো দিব আপোনালোকে ব্লক লেটাৰত। ফাদাৰ অকুপেশ্যন দিব, কি হয়, ফাদাৰ্ছ কিমান পঢ়িছিলে সেইটো আপোনালোকে দিব। একেই মাৰ সৈতে একেই আপোনালোকে এইখিনি চিলেক্ট কৰিব। কণ্টেক্ট নাম্বাৰ মা বা দেউতাৰ ভিতৰত যিকোনো এজন দিলেই হ'ল, আপোনালোকে ইয়াত নাম্বাৰটো দিব। লিগেল লোকেল গাৰ্জেন নেম দিব, আপোনালোকে ব্লক লেটাৰ লিখিব লাগিব। তাৰপিছত আহিলে কণ্টেক্ট নাম্বাৰ অফ দ্য লিগেল লোকেল গাৰ্জেন, আপোনালোকৰ মা দেউতাৰ যি হয় লোকেল লিগেল গাৰ্জেন তেওঁলোকক কণ্টেক্ট নাম্বাৰটো দিব। তাৰপিছত কিবা নেক্সট বুটনত ক্লিক কৰিব। নেক্সট বুটনত ক্লিক কৰাৰ পিছত আহিব পাৰ্ট চি। এটা আহিলে একাডেমিক ডিটেইলছ, নেম অফ দ্য লাষ্ট এক্সামিনেশ্যন, আপুনি লাষ্ট এক্সামিনেশ্যন কি পাছ কৰিছে, ইউ জি 6 ছেমিষ্টাৰ, আপুনি সেইটো দিব। নেম অফ দ্য ইউনিভাৰ্চিটি, আপুনি কোনখন ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিছে সেইটো দিব। ডিব্ৰুগড় হ'লে ডিব্ৰুগড়, গুৱাহাটী হ'লে গুৱাহাটী, বড়োলেণ্ড হ'লে বড়োলেণ্ড চিলেক্ট কৰিব। তাৰপিছত নেম অফ দ্য লাষ্ট ইনষ্টিটিউশ্যন এটেণ্ডেড, আপুনি কোনখন কলেজৰ পৰা পাছ কৰিছে লাষ্ট, সেই কলেজখনৰ নামটো আপুনি এণ্ট্ৰি কৰিব। ৰোল নাম্বাৰ ইন দ্য লাষ্ট কোৱালিফাইং এক্সামিনেশ্যন, আপোনাৰ 6 নম্বৰ ৰোল নাম্বাৰটো দিব। CGPA, অৰ্থাৎ আপুনি যদি পাছ কৰিলে আপোনাৰ CGPA দিব। যদি পাছ নকৰে তেতিয়াহ'লে আপুনি কি কৰিব, ইয়াত আৰ বা এ শব্দটো লিখি দিলেই হ'ব। যিকোনো এটা শব্দ লিখিলেই হ'ব, আৰ বা এ, তেতিয়া গম পাব যে আপুনি যে আপোনাৰ ৰিজাল্ট অহা নাই 6 চেমৰ, গতিকে আপুনি আৰ বা এ লিখিছে। গতিকে আপুনি ইয়াত আনচাৰত আপোনাৰ আৰ বা এ লিখিলে হ'ব যদি ৰিজাল্ট দিয়া নাই 6 চেমৰ। তাৰপিছত দিব আপোনাৰ ইয়েৰ অফ পাছিং। আপুনি যিহেতু 2023 চনত পাছ কৰিব, যদি 2022 চনত পাছ কৰিলে 22 দিব, যদি 23 চনত যিফালে পাছ কৰিব 23 দিব। তাৰপিছত নেক্সট বটনত ক্লিক কৰিব। তাৰপিছত আহিলে আপোনাৰ বেংক ডিটেইলছ। বেংক ডিটেইলছৰ ক্ষেত্ৰত আপোনাৰ বেংক একাউণ্ট দিব। একাউণ্ট হোল্ডাৰ নেমছ, আপোনাৰ নিজৰ নামটো দিব, যিটো একাউণ্ট নাম্বাৰ থাকে, মানে আপোনাৰ একাউণ্টটো যাৰ নামত থাকে আপোনাৰ একাউণ্ট দিলে ভাল। ব্ৰাঞ্চ নেম, IFSC কোড, এইখিনি আপোনালোকে জানে, এইখিনি টাইপ কৰিব। একাউণ্টটো দিব, বেছিভাগৰ ছেভিং একাউণ্ট থাকে, গতিকে ছেভিং একাউণ্ট দিব যদি হয়। এতিয়া মই কৈছিলোঁ যে ফৰ্মখন ফিল আপ নকৰাৰ আগতে আপোনালোকে পে'মেণ্টৰ ৰিচিপ্ট দিব লাগিব। আপোনালোকে সেই একাউণ্ট নাম্বাৰত পে'মেণ্ট কৰিব। পে'মেণ্ট কৰাৰ পিছত আপোনালোকৰ গুগল পে' যি শ্লিপ ওলাই পায় সেইটো আপুনি প্ৰিণ্ট কৰি উলিয়াই পেলাই আপুনি ইয়াত ফাইলটো আপলোড কৰিব লাগিব। তাৰপিছত ট্ৰানজেকশ্যন আইডিটো দিব লাগিব। ট্ৰানজেকশ্যন আইডিটো আপোনালোকে গুগল পে'টো পাব, নহ'লে যদি যিসকলে SBI পৰা কৰে ইন'টো পাব। আপোনালোকৰ যিয়ে নহয় মেছেজ কৰিও আহে ট্ৰানজেকশ্যন আইডি, আপোনালোকে সেই ট্ৰানজেকশ্যন আইডিটো ইয়াত এণ্ট্ৰি কৰিব লাগিব। আৰু আপোনালোকৰ যি পে'মেণ্ট ৰিচিপ্ট আছে সেইটো আপুনি উলিয়াই দিব পাৰে, বা আপুনি কি কৰিব পাৰে, PDF ফাইল কৰিও আপুনি ইয়াত দিব পাৰে। যি কৰে আপোনাৰ কথা, আপুনি খালি পে'মেণ্টৰ ৰিচিপ্টটো আপুনি দিব লাগিব যে আপুনি পে'মেণ্ট কৰিছে বুলি। পে'মেণ্ট কৰা আছে ৰিচিপ্টটো আপোনালোকে উলিয়াই পেলাই দিব লাগিব। গুগল পে' যোগে কৰিলেও দিব লাগিব, অনলাইন যিয়ে নকৰে, অনলাইনে কৰক, নেট বেংকিং কৰক, অনলাইন মানে জিপে' কৰক বা নেট বেংকিং কৰক, যি কৰে আপুনি দিব লাগিব। তাৰপিছত আহিলে আপোনাৰ ডেট অফ মেকিং দ্য পে'মেণ্ট, আপুনি কোনদিনা পে'মেণ্ট কৰিছিলে সেইটো আপুনি ইয়াত শুদ্ধকৈ ভৰাব। খেলি মেলি নকৰিব এইবোৰ ক্ষেত্ৰত, কাৰণ অনলাইন পে'মেণ্ট কৰাৰ ক্ষেত্ৰত খেলি মেলি কৰিলে আপোনাৰ খেলি মেলি হোৱাৰ চান্স থাকে। তাৰপিছত কৈছে এট দ্য টাইম অফ এডমিশ্যন কাউন্সিলিং ইউ আৰ ৰিকুৱেষ্টেড টু কিপ ফটোকপি অল অৰিজিনেল ডকুমেণ্ট, আপোনালোকৰ যিখিনি এডমিশ্যনৰ ক্ষেত্ৰত প্ৰয়োজন হ'ব গোটেইখিনি আপোনালোকৰ অৰিজিনেল ডকুমেণ্টছ সাজু কৰি ৰাখিবলৈ কৈছে, যি আছে। আৰু যদি গেপ চাৰ্টিফিকেট থাকে গেপ চাৰ্টিফিকেট লাগিবই। আৰু নন জুডিচিয়েল ষ্টাম্প পেপাৰ চাইন বাই দ্য ৰিলিভেণ্ট এইবিলাক নহ'ব, আপোনালোকে জুডিচিয়েলৰ দ্বাৰা চাইন কৰিব লাগিব। তাৰপিছত আপুনি আণ্ডাৰটেকিঙত ক্লিক কৰাৰ পিছত ফাইনেল ছাবমিট কৰিব পাৰিব। এইখিনি আছিলে তথ্যখিনি। মই ভাবিছোঁ আপোনালোকে উপকৃত হৈছে ভিডিঅ'টো চাই। যদি ভিডিঅ'টো চাই উপকৃত হৈছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ আশা ৰাখিছোঁ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আশা ৰাখিছোঁ। থেংক ইউ।